উঠি অহা চাংটো এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নৰ সময় অধ্যয়নৰ পৰিৱৰ্তে তেখেতসকলক ৰাজপথলৈ উলিয়াই অনা হৈছে অৰ্থাৎ এই ছাত্ৰ ছাত্ৰীসকলক তেখেতসকলে অন্ধকাৰ মাজেদি প্ৰেৰণ কৰাৰ বাবে এটা কুচক্ৰান্ত দীপ্ত হৈছে আমাৰ ছাত্ৰ ছাত্ৰীসকলে অসমৰ ভৱিষ্যৎ দেশৰ ভৱিষ্যৎ এই ছাত্ৰ ছাত্ৰীসকলক লৈ আমি বিশ্বজয় কৰিব লাগিব কিন্তু আজি এই ছাত্ৰ ছাত্ৰীসকলক যদি শ্ৰেণী কোঠাৰ পৰা অধ্যয়নৰ সময় ৰাষ্ট্ৰলৈ নি নানা ধৰণৰ আন্দোলনৰ কাৰ্যসূচী ব্যৱহাৰ কৰে তাৰ মানে বুজিব লাগিব ভৱিষ্যৎ প্ৰজন্মক অন্ধকাৰলৈ ঠেলি দিয়া এই কাম আমি কেতিয়া কৰিব লাগিব।